সঁচাকৈ ইমান যে সোৱাদ হ'ব মই ভবা নাছিলোঁ কঁঠাল গুটি কণী বিলাহী আৰু আলুৰ দি এটা কণীৰ দম বনালোঁ তাৰ বাবে শিকি লৈছোঁ চাবচোন এয়া দুটা আলু লৈছোঁ তাৰপিছত কঁঠাল গুটি লৈছোঁ পোন্ধৰ বিছটামান আৰু কণী লৈছোঁ মই এতিয়া মই এটা কুকাৰত মই বইল কৰি ল'ম আলু ফালি লৈছোঁ দুখকৈ আপোনালোকৰ সুবিধা অনুসৰি যেনেকৈ লয় ল'ব পাৰে তেতিয়া কঁঠাল গুটি এতিয়া নিমখ দিলোঁ দি এতিয়া মই ঠাণ্ডা পানী ঢালি গৈছোঁ দি প্ৰেছাৰত বহাই দিওঁ বইল হৈ গ'ল বইল হোৱাৰ পিছতে ঠাণ্ডা কণী তাতে ফকৰখিনি এটা কণী অলপ বেয়া হৈ লাগে এতিয়া এৰুৱাই ল'ম ইমানখিনি ক'বলৈ নোৱাৰোঁ মানে দৈনন্দিন যিখিনি কৰিব লগা সেইখিনিতো কৰি আছোঁ বা কৰি থাকিব লাগিব পাতলাবোৰ এৰুৱাই লৈছোঁ এৰুৱাই লওঁ তাৰপৰা গোটেইখিনি চেফা কৰি ল'লোঁ কঁঠাল গুটিখিনি এৰুৱালোঁ আৰু আলু বাকলখিনি উৰুৱাই লৈছোঁ মই এতিয়া মই তেনেকৈ বনাওঁ তাকে দেখাই ল'ম প্ৰথমে সেই কণীব আঁচ আঁচ দিয়ে লোক আর তারপর বিলাহী সেইখিনি ধুনীয়াকৈ নহর কৰি লৈছোঁ এতিয়া বিলাহীখিনি মই কাটি লম কাটিছোঁ কি বিলাহীকেইটা আপোনালোকে যদি খোৱা নাই এনে যদি খালে সঁচাকৈ বহুত ভাল লাগে মই খালোঁ যে এতিয়া এটা মই কৰি লম গ'ল হোৱাৰ পাছতে যিখিনি তেল ৰুইছে তাতে জলকীয়া তেজপাত পিঁয়াজ নহৰু মিক্সখিনি মিক্সি তাতে দি দি এতিয়া এইখিনি মই ফ্ৰাই কৰি ল'ম মানে সেইবিলাকে বিলাহী দি ভাজিলেও হ'লোঁ কিন্তু এইখিনি ফ্ৰাই কৰি ল'লে সোৱাদটো বেছি বেলেগ হৈ যায় আৰু সেই খালী কেৰাহীখনতে এতিয়া কণী মানে বিলাহীখিনি দি নিমখ আৰু হালধি দি এতিয়া সেইখিনি ভাজি লৈছোঁ তাতে সেই ভাজা আলু আৰু কঁঠালকবি পেষ্টটো দি দিলোঁ এতিয়া লৰাই হৈছোঁ এতিয়া গৰম পানী নহয় সেয়া দি দিলোঁ বেছি সময় নালাগিলে ফাইনেল উতলিব লৈছে আৰু উতলি থাকোতে মই কণীখিনি দি দিলোঁ গোন্ধটো কিমান ধুনীয়া কালাৰটোতো কালাৰে বেলেগ মোৰ মছলা ব্যৱহাৰ কৰা নাই এই দুটা মছলা গৰম মছলা আৰু ৰেড চিলি অকণমান ইউজ কৰিছোঁ ফাইনেলি হৈ গ'ল আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো বনাই দবাই দিব আৰু যদি খোৱা নাই তেনেহ'লে মই বনোৱা পদ্ধতি আপোনালোকে বনাই খাই যাম আৰু কমেণ্ট এটা কৰিম যে কেতিয়াও নকৰিব তেনে শুনাই দিলে বাই বাই আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ মনত আহিম বাই